প্রথম পর্যায়ৰ পূৰ্বৰু বৰ কছিলে বৰিষ্ঠ বলাংগীৰৰ মন্ত্ৰী সুশান্ত সিং টুকুনি সাহুঙ্ক হাই ভোল্টেজ প্ৰচাৰ ভগৰাইৰে সাইকেলৰে বুলিলে বিজেপি সাংসদ প্ৰতাপ সৰংগী জগতসিংপুৰৰে কংগ্ৰেছৰ মংগ ধৰিলে পিসিসি কাৰ্যকৰী সভাপতি চিৰঞ্জীৱ বিশ্বাল প্ৰচাৰৰে উৎসাহ ভৰিলে সিনেষ্টাৰ ভদ্ৰকৰে বৰ্ষা প্ৰিয়দৰ্শিনী আৰু নয়াগড়ৰে সোফিয়া আলমক কেম্পেইন কোৰাপুটৰে ভোট মাগিলে অশ্ৰুমোচন বলাঙ্গীৰৰে স্বাধীন প্ৰাৰ্থীঙ্ক পাই বুলিলে শীতল কেন্দুঝৰৰে আদিবাসী নৃত্যৰে কম্পিলা পৰিবেশ ধৰা পৰিলে বন্ধা হেবে নকলি ভোটৰক ৰাজ্য নিৰ্বাচন কমিশনক সতৰ্কবাণী ভোটৰক পৰিচয় নেই সন্দেহ হলে আপত্তি কৰি পাৰিবে এজেণ্ট অতি সংবেদনশীল বুথৰে ভিডিঅ' ৰেকৰ্ডিং সাংগক উৰিব ড্ৰোন কালি উত্তৰ প্ৰদেশৰে দ্বিতীয় পৰ্যায় মতদান 55 আসনৰে ভাগ্য পৰীক্ষা কৰিবে 5 মন্ত্ৰীঙ্ক সমেত 568 প্ৰাৰ্থী উত্তৰাখণ্ড আৰু গোৱাৰে মধ্য নিয়াজিব ভোট বুথ মুহা পুলিং পাৰ্টি সুৰক্ষা ব্যৱস্থা কৰা কৰি কেউঠু আছিলা অচলাচল সম্পত্তি হিচাপ দেই পাৰিলে নাহি বাবু শেষৰে বন্ধা হলে কোটিপতি এডিএম বিশ্বজিৎ মহাপাত্র স্ত্রীঙ্ক নাঁরে বি রুজু হেলা মামলা ভিজিলান্স এসপি কহিলে জারি রয়েছে তদন্ত এবং আইপিএলরে ওড়িয়া পুয় বেস্ট প্রাইস 20 লক্ষে শুভ্রাংশুঙ্কু কিনিলা চেন্নাই দ্বিতীয় দিনরে দামি খেলাড়ি লিভিংস্টোন বিক্রি হলে রাহানা রাহানে রহিগলে পূজারা মর্গন ফিঞ্চকু কিনিলেনি ফ্রাঞ্চাইজ